ছাত্রছাত্রী সকল ভিডিওটোত এটা লাইক কৰি দিয়া আৰু চেনেলটো সাবস্ক্রাইব কৰি লোৱা আৰু ভিডিওটো চোৱাৰ পিছত ভিডিওটোৰ বিষয়ে এটা কমেন্ট কৰিবা মৰমৰ ছাত্রছাত্রী সকল পুনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিওটিত অষ্টম শ্ৰেণী সমাজ বিজ্ঞান পাঠ্যপুথিৰ ইতিহাস আৰু ৰাজনীতি খণ্ডৰ 11 নম্বৰ যিটো পাঠ আছে ভাৰতীয় সংবিধান এই ভাৰতীয় সংবিধান পাঠ্যৰ অনুশীলনীৰ গুটিকেইটা প্ৰশ্ন উত্তৰ লৈ আহিছোঁ গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিবা ছাত্ৰছাত্ৰীসকল তোমালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা যাতে পৰৱৰ্তী সময়ৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ তোমালোকে পাই থাকা আৰু তোমালোকে এইটো ভিডিঅ' চোৱাৰ পিছত চেনেলটোৰ প্লে'লিষ্ট ছেকশ্যন চেক কৰিবা প্লে'লিষ্ট ছেকশ্যনৰ পৰা তোমালোকে যিকোনো পাঠৰ ভিডিঅ' চাব পাৰিবা আৰু ডেছক্ৰিপশ্যনত মই লিংক দি দিম তোমালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰি সমাজ বিজ্ঞান অসমীয়া ইংৰাজী বিজ্ঞান গণিত এই গোটেইকেইটা কিতাপৰ ভিডিঅ' চাব পাৰিবা তো এয়া হৈছে তোমালোকৰ অনুশীলনী তো আজিৰ ভিডিঅ'ত এই অনুশীলনীত দিয়া প্ৰশ্নৰ উত্তৰকেইটা আলোচনা কৰিম তো বলা আমি প্ৰশ্নৰ উত্তৰকেইটা চাওঁ ছাত্ৰছাত্ৰীসকল তোমালোকৰ অনুশীলনীৰ প্ৰথম প্ৰশ্নটো হ'ল ভাৰতীয় সংবিধানখন ৰচনা কৰোঁতে কিমান সময় লাগিছিল তোমালোকে এই প্ৰশ্নটোৰ উত্তৰত লিখিবা ভাৰতীয় সংবিধানখন ৰচনা কৰোঁতে 2 বছৰ 11 মাহ 18 দিন সময় লাগিছিল প্ৰায় 3 বছৰ সময় লাগিছিল ছাত্ৰছাত্ৰীসকল এইটো বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় গতিকে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ মুখস্থ কৰি ৰাখিবা নেক্সট কুৱেশ্যনটো হ'ল কোন চনত ভাৰতীয় সংবিধানখন সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰা হয় তোমালোকে ইয়াৰ উত্তৰটোত লিখিবা 1950 চনৰ 26 জানুৱাৰী তাৰিখে ভাৰতীয় সংবিধানখন সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰা হয় গ কেতিয়াৰ পৰা ভাৰতত সদস্য নিৰ্বাচন প্ৰক্ৰিয়া আৰম্ভ হয় উত্তৰটোত লিখিবা 1892 চনৰ পৰা ভাৰতত সদস্য নিৰ্বাচন প্ৰক্ৰিয়া আৰম্ভ হয় গত দিছে 1935 চনৰ ভাৰত চৰকাৰ আইনত কি ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছিল তোমালোকে ইয়াৰ উত্তৰটোত লিখিবা 1935 চনৰ ভাৰত চৰকাৰ আইনত স্বায়ত্ব আৰু যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছিল উংগত দিছে সংবিধান সভাৰ খচৰা কমিটিখন কেতিয়া গঠন কৰা হৈছিল ইয়াৰ উত্তৰটো হ'ব সংবিধান সভাৰ খচৰা কমিটিখন 1947 চনৰ 29 আগষ্ট তাৰিখে গঠন কৰা হৈছিল এতিয়া 2 নম্বৰত চোৱা 2 নম্বৰত তোমালোকক দিছে খালী ঠাই পূৰ কৰা তোমালোকে এই খালী ঠাইবোৰ উপযুক্ত শব্দ বহুৱাই পূৰ কৰিব লাগিব ক ভাৰতীয় সংবিধানখনত দেশ অনুচ্ছেদ দেশ অধ্যায় দেশ অনুসূচী আছে তো ইয়াৰ উত্তৰটোত লিখিব লাগিব ভাৰতীয় সংবিধানখনত 395টা অনুচ্ছেদ 22টা অধ্যায় 12টা অনুসূচী আছে তো সেইকাৰণে ভাৰতীয় সংবিধানখনক দীৰ্ঘতম সংবিধান বুলি কোৱা হয় খ সংবিধানে ক্ষমতাসমূহ দেশ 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 তালিকাত ভাগ কৰিছে উত্তৰটো হ'ব সংবিধানে ক্ষমতাসমূহ কেন্দ্ৰীয় ৰাজ্যিক উমৈহতীয়া তালিকাত ভাগ কৰিছে কেন্দ্ৰীয় ৰাজ্যিক আৰু উমৈহতীয়া তালিকাত সংবিধানে ক্ষমতাসমূহ ভাগ কৰি দিছে এতিয়া গত চোৱা তোমালোকক গত দিছে সংবিধানৰ 82তম সংশোধনৰ যোগেদি সংবিধানৰ প্ৰস্তাৱনাত দিছ শব্দটো সংযোগ কৰা হৈছে ছাত্ৰছাত্ৰীসকল ইয়াত চোৱা ইয়াত সংবিধান হৈ আছে ইয়াত একচুৱেলি সংবিধানৰ হ'ব লাগিছিল ইয়াত তোমালোকে ৰ এটা দি দিবা প্ৰশ্নটোৰ পৰা চাই পিনে অ'কে চ' উত্তৰটোত লিখিবা সংবিধানৰ এইটো ৰ এটা দিব লাগিব উত্তৰটোতো অ'কে সংবিধানৰ 42তম সংশোধনৰ যোগেদি সংবিধানৰ প্ৰস্তাৱনাত সমাজবাদী শব্দটো সংযোগ কৰা হৈছে কোনটো শব্দ সমাজবাদী শব্দটো সংযোগ কৰা হৈছে গ সংবিধানৰ খচৰা কমিটিত অসমৰ সদস্যজন হ'ল দেশ চ' ইয়াত খালী জেগাত অসমৰ সদস্যজনৰ নাম লিখিব লাগে অসমৰ সদস্যজন কোন আছিল ছৈয়দ মহম্মদ ছাদুল্লাহ উত্তৰত লিখিবা সংবিধানৰ খচৰা কমিটিত অসমৰ সদস্যজন হ'ল ছৈয়দ মহম্মদ ছাদুল্লাহ ছাত্ৰছাত্ৰীসকল এতিয়া 3ত চোৱা 3ত তোমালোকক উত্তৰ লিখিবলৈ দিছে ক ভাৰতৰ সংবিধানখনক কিয় দীৰ্ঘতম অৰ্থাৎ দীঘলীয়া সংবিধান বুলি কোৱা হয় তোমালোকে ইয়াৰ উত্তৰটোত লিখিবা ভাৰতৰ সংবিধানখনত 395টা অনুচ্ছেদ 22টা অধ্যায় 12টা অনুসূচী আছে পৃথিৱীৰ কেইবাখনো সংবিধানৰ পৰা বচা বচা আদৰ্শসমূহ সংগ্ৰহ কৰি ভাৰতৰ সংবিধানত অন্তৰ্ভুক্ত কৰাৰ বাবে সংবিধানখন দীঘলীয়া হৈছে যিহেতু ভাৰতৰ সংবিধানখনত বাকী সংবিধানতকৈ বেছি অনুচ্ছেদ অধ্যায় অনুসূচী আছে সেইকাৰণেই আৰু ভাৰতীয় সংবিধানখনক দীৰ্ঘতম সংবিধান বুলি কোৱা হয় অৰ্থাৎ দীঘলীয়া সংবিধান বুলি কোৱা হয় তো তোমালোকে উত্তৰটো এইদৰে লিখিবা
তোমালকে ফুল মার্ক পাই যাবা গড দিছে সংমিশ্রিত সংবিধান মানে কি বুঝা তোমালকে ইয়ার উত্তরত লিখিব পারা জিবুর সংবিধান নমনীয় আর অনমনীয় সংমিশ্রণ তেনে সংবিধানক সংমিশ্রিত সংবিধান বলি কোয়া হয় ওকে উত্তরটা একেবারে সিম্পল কো লিখিছো তোমালকে ধুনিয়া কো লিখি লওয়া গড দিছে রাষ্ট্র পরিচালনার নির্দেশাত্মক নীতির প্রধান উদ্দেশ্য সমূহ কি কি তো তোমালকে ইয়ার উত্তরটো এইদরে লিখিবা উত্তরটো ভাগ হয়ে পড়ছে তো তোমালকে সবাই লিখিব লাগিব তো প্রথমে এইদরে লিখিবা রাষ্ট্র পরিচালনার নির্দেশাত্মক নীতির প্রধান উদ্দেশ্যসমূহ হয়েছে তো এইখানে লিখি তারপর উদ্দেশ্যসমূহ তলতে এইদরে দি দিবা দেশের সকল শ্রেণীর লোকর জীবন ধারণের মানদণ্ড উন্নত করা নেক্সট আছে অর্থনৈতিক ক্ষমতা স্থাপন করা নেক্সট গাঁও অঞ্চলের উন্নয়ন সাধন করা নেক্সট পঞ্চায়েত ব্যবস্থা পরিবর্তন করা নেক্সট আছে শান্তিপূর্ণভাবে বিবাদ নিষ্পত্তি আর বন্ধুত্ব স্থাপন করা নেক্সট নিরক্ষরতা দূরীকরণের বাবে ছয়রপরা চৈদ্দ বছরের শিশুক বিনামূলীয় বাধ্যতামূলক শিক্ষা প্রদান করা নেক্সট সমাজের পিছপরা শ্রেণীর লোকের বাবে সংরক্ষণের ব্যবস্থা করা নেক্সট রাষ্ট্রের ঐতিহ্য সম্বলিত স্থান আর কীর্তিস্তম্ভ সমূহ সংরক্ষণ করা তারপর লিখিবা প্রাকৃতিক পরিবেশ সংরক্ষণ করা তো এইকটা লিখিলে এই প্রশ্ন উত্তর লিখা কমপ্লিট হব গ কোন দেশের সংবিধানের আর্হিত আমার সংবিধানত নির্দেশাত্মক নীতি অন্তর্ভুক্ত করা হয়েছে তো তোমালকে ইয়ার উত্তরটা এদের লিখিবা আয়ারল্যান্ডের সংবিধানের আর্হিত আমার সংবিধানত নির্দেশাত্মক নীতি অন্তর্ভুক্ত করা হয়েছে ওকে কোন দেশের আয়ারল্যান্ড এতিয়া চারিত চা চারিত তোমালোকক দিছে এটা শব্দত প্রকাশ করা যি রাষ্ট্রের মুরব্বী বংশানুক্রমিকভাবে নহয় তেনে রাষ্ট্রক গণরাজ্য বলে কোয়া হয় ওকে সো উত্তরটা তোমালকে ইয়াত লিখিবা ইয়াত উত্তর দি পিনে ধুনিয়াকৈ লিখিবা সো ইয়াত মানে পেজটো ইয়াত চোৱা পেজটো ভাগ হৈছে এণ্ড দেটস ওয়াই উত্তরটো তলত আহি গেল তোমালকে ইয়াতে লিখিবা প্রশ্নটোর তলতে খ যি রাষ্ট্র বিদেশী শাসনেরপৰা মুক্ত তেনে রাষ্ট্রক বিদেশী শাসনেরপৰা মুক্ত রাষ্ট্রক সার্বভৌম রাষ্ট্র বলে কোৱা হয় ওকে সো তোমালোকে উত্তর লিখিবা সার্বভৌম রাষ্ট্র গ যি রাষ্ট্রত কোনো রাষ্ট্রীয় ধর্ম নাই তো তেনে রাষ্ট্র কি বলে কোৱা হয় ধর্মনিরপেক্ষ আমার ভারতবর্ষখন এখন ধর্মনিরপেক্ষ রাষ্ট্র হয় ভারতবর্ষত কোনো রাষ্ট্রীয় ধর্ম নাই তারপর ঘত আছে যি রাষ্ট্রই জনসাধারণের কল্যাণ কামনা করে তেনে রাষ্ট্র কি রাষ্ট্র বলে কোৱা হয় কল্যাণকামী রাষ্ট্র বলে কোৱা হয় ওকে ছাত্রছাত্রীসকল এতিয়া পাঁচ নম্বরের প্রশ্নটলৈ চোৱা তোমালোকক পাঁচ নম্বরত দিছে সু অংশর লগত বা অংশ মিলোৱা তো এ হৈছে বা অংশ আর এটা হৈছে সু অংশ তো সু অংশ লগত বা অংশখিনি মিলাব লাগে ক ব্রিটিশ সংবিধানের পৰা এইটো মিলিব উংগটর সৈতে সংসদীয় গণতন্ত্রের লগত ওকে খ কানাডা অস্ট্রেলিয়া দক্ষিণ আফ্রিকার পৰা তো এইটো মিলিব গটর সৈতে যুক্তরাষ্ট্রীয় শাসন ব্যবস্থার সঙ্গে ওকে গ মার্কিন যুক্তরাষ্ট্রের সংবিধানের পৰা এইটো মিলিব ঘটর সৈতে মৌলিক অধিকার তারপর ঘ গটো মিলিব কর সৈতে ফরাসি সংবিধানের পৰা তো ফরাসি সংবিধানের পৰা স্বতন্ত্রতা সততা ভাতৃত্ববোধ এইটোর সঙ্গে মিলিব তারপর আছে উঙ্গ আয়ারল্যান্ড সংবিধানের পৰা এইটো মিলিব রাষ্ট্রের নির্দেশাত্মক নীতি ওকে তোমালকে ধুনিয়াক মিলাবা তোমালকে যদি ইয়াত কোনো ধরনের প্রবলেম হয়েছে দৌড়া তেল তোমালকে ইয়ারপা চাই লিখব পারা মানে ইয়াত ধুনিয়াক হে মিলাই থাকো তো তোমালকে ইয়ারপা চাই মিলাব পারা চা কটো উঙ্গর সঙ্গে খটো গড় সঙ্গে গটো ঘর সঙ্গে ঘটো কর সঙ্গে উঙ্গটো খর সঙ্গে ওকে সো তোমালকে ধুনিয়াক লিখি লব উত্তরটা ছাত্রছাত্রীসকল এতিয়া ছয় নম্বরের প্রশ্নটলৈ চোৱা ছয় নম্বরত দিছে ভারতীয় সংবিধানের ঐতিহাসিক পটভূমির বিষয়ে চমুকৈ লিখা তো তোমালোকে ইয়ার উত্তরটা এদরে লিখিবা উত্তর 1857 চনত ব্রিটিশ ইস্ট ইন্ডিয়া কোম্পানীয়ে প্রবর্তন করা কিছু নীতির বিরুদ্ধে একাংশ ভারতীয় জনগণে বিদ্রোহ করে ফলস্বরূপে তার পিছর বছরট ব্রিটিশ সরকারে এক আইন প্রণয়ন করে ভারতের শাসনভার ইস্ট ইন্ডিয়া কোম্পানির পর ইংল্যান্ডের রানীর প্রত্যক্ষ শাসনলৈ নিয়ে তারপর প্রেকআপ চেঞ্জ করে লিখিবা ইয়ার পিছরে পৰা ভাৰতত আধুনিক শাসন ব্যৱস্থা গঢ়ি তুলিবলৈ ব্ৰিটিছ চৰকাৰে বিভিন্ন সময়ত কিছুমান আইন প্ৰণয়ন কৰিছিল ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ পূৰ্বে ইংৰাজ চৰকাৰে সময়ে সময়ে প্ৰণয়ন কৰা এই আইনবোৰৰ যোগেদি ভাৰতবৰ্ষখন শাসন কৰিছিল ইয়াৰ ভিতৰত
উল্লেখ যোগ্য কেইখনমান আইন হ'ল ক 1861 চনত ব্ৰিটিছ চৰকাৰে ভাৰত পৰিষদ আইন গ্ৰহণ কৰে এই আইনখনেই ভাৰতীয় প্ৰশাসনক বিকেন্দ্ৰীকৰণ কৰি ভাৰতত প্ৰতিনিধিমূলক শাসন ব্যৱস্থাৰ সূচনা কৰিছিল নেক্সট খ 1892 চনত সংশোধিত ভাৰত পৰিষদ আইন গৃহীত হোৱাৰ পৰাই ভাৰতত সদস্য নিৰ্বাচন প্ৰক্ৰিয়া প্ৰৱৰ্তন হয় এই আইনখনে ভাৰতীয় লোকসকলক সন্তুষ্ট কৰিব পৰা নাছিল গ 1909 চনত ভাৰত চৰকাৰ আইন গৃহীত কৰা হৈছিল যদিও ভাৰতীয়সকলে তাতো সন্তুষ্ট হোৱা নাছিল নেক্সট আছে ঘ ঘটত লিখিবা 1919 চনত ভাৰত চৰকাৰ আইনে ভাৰতবৰ্ষত এক প্ৰকাৰৰ স্বায়ত্ত শাসন ব্যৱস্থাৰ প্ৰৱৰ্তন কৰিছিল যদিও ই অতি সীমিত পৰিসৰৰ আছিল অংগ 1935 চনৰ ভাৰত চৰকাৰ আইন মতে পোনপ্ৰথমবাৰৰ বাবে স্বায়ত্ত শাসন আৰু যুক্তৰাষ্ট্ৰীয় শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰা হয় তাৰপিছত প্ৰথম শ্ব লিখিবা 1947 চনৰ জুলাই মাহত ব্ৰিটিছ সংসদত গৃহীত হোৱা আইন অনুসৰি 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰে অ'কে ধুনীয়াকৈ উত্তৰ আইনকেইটা লিখিবা কৰ পৰা প্ৰথমশলৈকে আছে তাৰপিছত 7 নম্বৰত দিছে সংবিধান প্ৰণয়নত অসমৰ ভূমিকা কি আছিল লিখা তো তোমালোকে ইয়াৰ উত্তৰটো এইদৰে লিখিবা ভাৰতৰ সংবিধান ৰচনাৰ ক্ষেত্ৰত অসমৰ অৱদান সম্পৰ্কে আলোচনা কৰিবলৈ গ'লে কেইজনমান বিশিষ্ট নেতাৰ নাম ল'ব লাগিব তেওঁলোক হৈছে চৈয়দ মহম্মদ চাজুল্লাহ গোপীনাথ বৰদলৈ দৰণীধৰ বসুমতাৰী নিবাৰণ চন্দ্ৰ লস্কৰ তাৰপিছত আছে কুলধৰ চলিহা ইয়াত কমাটো হ'ব লাগিছিল চুলধৰ চলিহা ৰোহিণী কুমাৰ চৌধুৰী আৰু আব্দুল ৰুফ তেওঁলোকৰ মাজৰ চৈয়দ মহম্মদ চাদুল্লাহ আছিল সংবিধান সভাৰ খচৰা কমিটিৰ সদস্য গোপীনাথ বৰদলৈয়ে অসমৰ অনুসূচিত জাতি জনজাতি পাৰ্বত্য জনজাতিৰ স্বাৰ্থ ৰক্ষাৰ্থে গঠিত সংখ্যালঘু উপদেষ্টা সমিতিৰ সভাপতি পদত কাৰ্যভাৰ গ্ৰহণ কৰিছিল এই সমিতিৰ পৰামৰ্শমতেই সংবিধানত জ্যেষ্ঠ অনুসূচী অন্তৰ্ভুক্ত কৰা হয় এই অনুসূচীয়ে উত্তৰ পূব ভাৰতৰ পৰ্বতীয়া আৰু জনজাতীয় অঞ্চলসমূহৰ বাবে স্বায়ত্ত শাসনৰ ব্যৱস্থা কৰে এনেদৰে ভাৰতীয় সংবিধান ৰচনাত এইসকল বৰেণ্য ব্যক্তিয়ে যথেষ্ট সবল আৰু গঠনমূলক ভূমিকা পালন কৰিছিল তাৰপিছত 8 নম্বৰত আছে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত থকা মূল আদৰ্শসমূহ বৰ্ণনা কৰা তো তোমালোকে ইয়াৰ উত্তৰটো এইদৰে লিখিবা ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ থকা মহান আদৰ্শসমূহ হৈছে স্বাধীনতা সমতা ন্যায় আৰু ভাতৃত্ববোধ তো এইকেইটা বিষয়ৰ তলত এনেকৈ ডিটেইলত লিখি দিবা ক স্বাধীনতা ভাৰতীয় নাগৰিকে মুক্তমনে কোনো বিষয়ত চিন্তা আৰু মত প্ৰকাশ কৰিব পাৰে ধৰ্ম গ্ৰহণ কৰি প্ৰচাৰ কৰিব পাৰে উপাসনা কৰিব পাৰে খ সমতা ভাৰতত বাস কৰা সকলো নাগৰিক আইনৰ চকুত সমান সংবিধান প্ৰদত্ত সকলো অধিকাৰ বা সা সুবিধা জাতি বৰ্ণ ধৰ্ম আৰু লিংগ বৈষম্য নোহোৱাকৈ উপভোগ কৰিব পাৰে তাৰপিছত ন্যায় লিখিবা গ ন্যায় নাগৰিকসকলক সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিক ন্যায় প্ৰদানৰ কথা কোৱা হৈছে সামাজিক ন্যায় বুলিলে ভাৰতৰ সকলো নাগৰিকে যাতে সম অধিকাৰ ভোগ কৰি এখন মৰ্যাদাপূৰ্ণ জীৱন যাপন কৰিব পাৰে তাক বুজা যায় অৰ্থনৈতিক ন্যায় বুলিলে সমাজৰ পৰা অৰ্থনৈতিক অসমতাক দূৰ কৰাৰ কথা বুজোৱা হয় ইচ্ছামতে কৰ্মসংস্থাপন বিচাৰি লোৱাৰ অধিকাৰ কাম কৰাৰ অধিকাৰ উপযুক্ত মজুৰি পোৱাৰ অধিকাৰ জিৰণি লোৱাৰ অধিকাৰ ইত্যাদিয়ে অৰ্থনৈতিক ন্যায়ৰ ইংগিত দিয়ে ৰাজনৈতিক ন্যায় বুলিলে প্ৰাপ্তবয়স্ক নাগৰিকে সেইবোৰ সা সুবিধা পোৱা বুজায় যাৰ দ্বাৰা ৰাষ্ট্ৰ বা চৰকাৰৰ কাম কাজত প্ৰত্যক্ষ বা পৰোক্ষভাৱে অংশগ্ৰহণ কৰিব পাৰে ভোটদানৰ স্বাধীনতা প্ৰতিদ্বন্দ্বিতা কৰাৰ স্বাধীনতা চৰকাৰী চাকৰিৰ বাবে আবেদন কৰাৰ স্বাধীনতা ইত্যাদি তাৰপিছত অংগত আছে ভাতৃত্ববোধ এই ধাৰণাই ভাৰতত বাস কৰা সকলো জাতি ধৰ্ম আৰু সংস্কৃতিৰ লোকৰ মাজত সমন্বয় সম্প্ৰীতি সহমৰ্মিতা আৰু একতা থকাৰ কথাকে বুজায়
তাৰপিছত ন দিছে সমটুকা লিখিবৰ কাৰণে তো প্ৰথমটো সমটুকা লিখিব লাগিব ডক্টৰ ভীমৰাও আম্বেদকৰৰ বিষয়ে তো তোমালোকে ডক্টৰ ভীমৰাও আম্বেদকৰৰ বিষয়ে সমটুকা দৰে লিখিবা ডক্টৰ ভীমৰাও আম্বেদকৰৰ সম্পূৰ্ণ নাম বাবা চাহেব ভীমৰাও আম্বেদকৰ আম্বেদকৰে ভাৰতীয় সমাজত থকা অস্পৃশ্যতা দূৰীকৰণৰ বাবে সংবিধানত মৌলিক অধিকাৰ সন্নিবিষ্ট কৰি সামাজিক ক্ষমতা প্ৰতিষ্ঠা কৰিছিল মহিলাসকলৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষা আৰু সম্পত্তিৰ অধিকাৰৰ ওপৰত গুৰুত্ব দিছিল ভাৰতীয় সংবিধানখনৰ কাৰ্যক্ষম কৰিবলৈ তেওঁ দৃঢ় পদক্ষেপ গ্ৰহণ কৰিছিল তাৰপিছত আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ বিষয়ে তো ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ বিষয়ে তোমালোকে এইদৰে লিখিবা ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিল স্বাধীন ভাৰতৰ প্ৰথমজন ৰাষ্ট্ৰপতি তেখেত ভাৰতীয় সংবিধান নিৰ্মাণৰ কামত আৰম্ভণিৰে পৰা জড়িত আছিল সংবিধান ৰচনাৰ বাবে গঠন কৰা সংবিধান সভাৰো তেখেত সভাপতি আছিল সংবিধান সভাত তেখেতৰ সভাপতিত্বতেই 1950 চনৰ 26 জানুৱাৰীৰ পৰা ভাৰতীয় সংবিধানখন কাৰ্যকৰী হয় গদেশীয় সংসদীয় চৰকাৰ সংসদীয় চৰকাৰৰ বিষয়ে তোমালোকে এনেদৰে লিখিবা এনে চৰকাৰ ব্যৱস্থাত দেশৰ ৰাষ্ট্ৰপতিজন নামমাত্ৰ মুৰব্বী হিচাপে থাকে তেওঁৰ নামত দেশৰ শাসন কাৰ্য পৰিচালিত হয় ভাৰতীয় সংসদীয় চৰকাৰ ব্যৱস্থাত কাৰ্যপালিকাৰ ক্ষমতা ৰাষ্ট্ৰপতিৰ হাতত অৰ্পণ কৰা হৈছে কিন্তু ৰাষ্ট্ৰৰ সকলো ক্ষমতা প্ৰধানমন্ত্ৰী আৰু তেওঁৰ নেতৃত্বত থকা মন্ত্ৰী পৰিষদেহে প্ৰয়োগ কৰে মন্ত্ৰী পৰিষদখন লোকসভাৰ ওপৰত দায়বদ্ধ তো এইখিনি লিখিলে তোমালোকৰ সংসদীয় চৰকাৰৰ বিষয়ে লিখা কমপ্লিট হ'ব ছাত্ৰ-ছাত্ৰীসকল এতিয়া 10 নম্বৰৰ প্ৰশ্নটোলৈ চোৱা তোমালোকক 10 নম্বৰত দিছে ভাৰতীয় সংবিধানৰ বৈশিষ্ট্যসমূহ এটা এটাকৈ কাগজৰ সৰু টুকুৰাত লিখি লোৱা শ্ৰেণীৰ সকলো ছাত্ৰ-ছাত্ৰীয়ে তাৰ ওপৰত এটি আকস্মিক বক্তৃতা অনুষ্ঠান কৰি বিষয়সমূহৰ ওপৰত বক্তব্য আগবঢ়োৱা অনুষ্ঠানটো তত্ত্বাৱধান কৰিবলৈ বিষয় শিক্ষকে দায়িত্ব ল'ব ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যি ভাৰতীয় সংবিধানৰ বৈশিষ্ট্যসমূহৰ ওপৰত বক্তৃতা অনুষ্ঠান পাতা তেনেহ'লে তোমালোকৰ ভাৰতীয় সংবিধানৰ বৈশিষ্ট্যসমূহৰ বিষয়ে জ্ঞান বৃদ্ধি পাব গতিকে তোমালোকে এইটো অনুষ্ঠান বিদ্যালয়ত পাতিবা আৰু তোমালোকক হেল্প কৰিব বিষয় শিক্ষকে অ'কে অৰ্থাৎ ছ'চিয়েল ছায়েন্সৰ শিক্ষকে তোমালোকক হেল্প কৰিব ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো কেনে লাগিছে কমেণ্ট কৰি জনাবা যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু তোমালোকৰ যদি কিবা ক'বলগীয়া আছে তেনেহ'লে কমেণ্ট বক্সত ক'ব পাৰা আৰু তোমালোকে চেনেলটো প্লে'লিষ্ট ছেকশ্যন চেক কৰিবা আৰু ডিছক্ৰিপশ্যনো চেক কৰিবা ডিছক্ৰিপশ্যনত আৰু প্লে'লিষ্টত তোমালোকে ভিডিঅ'ৰ লিংক পাই যাবা